ৰাতিপুৱা বাজি আছে 6টা। মই আজি ভাবিছিলোঁ সোনকালে উঠোঁ, অকণমান মৰ্ণিং ৱাক কৰিবলৈ যাওঁ, কাৰণ বহুত দিন হৈ গ'ল মই মৰ্ণিং ৱাক কৰিবলৈ যোৱা নাই। বতৰটো এইকেইদিন ইমানেই বেয়া, বৰষুণ দিয়ে আছে। তো ভাবিছিলোঁ মৰ্ণিং ৱাক কৰিবলৈ যাওঁ, কিন্তু এতিয়া বতৰটো দেখোন আকৌ দেখিছোঁ বৰষুণে দিব, গোটেই ডাৱৰীয়া হৈ আছে, আকৌ এতিয়া বৰষুণ দিব, তো ৱাক কৰিবও যাব নোৱাৰোঁ। সেইকাৰণে ভাবিছোঁ আজিও ভিতৰতে অলপ এক্সাৰচাইজ কৰিব লাগিব। এক্সাৰচাইজ কৰি হ'ল, এতিয়া পানী গ্লাছ খাই লওঁ, তাৰপিছত ফ্ৰেছ হৈ পেলাই ব্ৰেকফাষ্ট কৰিম। এয়া হ'ল মোৰ ব্ৰেকফাষ্ট আজি, জানো দেখা পাইছেনে নাই নাজানো। এয়া হ'ল মই ব্ৰেড টোষ্ট কৰি আনিছোঁ, আৰু এয়া স্ক্ৰেম্বল এগ। ব্ৰেকফাষ্ট কৰি থাকোঁতে মই কথা এটা ক'ব আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ, যে মই আজি অলপ বেলেগ ধৰণৰ, বেলেগ ফ্লেভাৰৰ মানে চাহ ট্ৰাই কৰিছোঁ। মানে ৰেগুলাৰ টি নহয় আপোনাৰ, এইটো লাল চাহ বা গাখীৰ চাহ নহয়। আজি মই যোনটো ট্ৰাই কৰিছোঁ সেইটো হৈছে হিবিস্কাছ ফ্লেভাৰৰ, আৰু হিবিস্কাছ আৰু আপোনাৰ চিনামন আছে ইয়াত, সেইটো ফ্লেভাৰৰ চাহ এটা ট্ৰাই কৰিছোঁ। আৰু মই একচুৱেলি কথা এটা ক'ব বিচাৰিছোঁ, যে মই এটা টি বক্স অৰ্ডাৰ কৰিছিলোঁ, এইটো হ'ল টি বক্স। ইয়াত আপোনাৰ 20টা পেকেটছ আছে, ইয়াত আপোনাৰ বেলেগ বেলেগ ফ্লেভাৰৰ পাই যাব। এইটো আপোনাৰ জেচমিন গ্ৰীণ টি আছে, জেচমিন গ্ৰীণ টি দেখা পাইছেনে, জেচমিন আছে আপোনাৰ। এইটো হ'ল ৰ'জ, ৰ'জ গ্ৰীণ টি, এইটো আপোনাৰ অৰ্গেনিক গ্ৰীণ টি, মানে বেলেগ বেলেগ ধৰণৰ। এইটো অশ্বগন্ধা আছিলে আই গেছ, এইটো ডেণ্ডেলিয়ন, ডেণ্ডেলিয়ন টি, মানে বেলেগ বেলেগ ফ্লেভাৰৰ আপোনালোকে এই পেকেটটোৰ ভিতৰতে 20টা টি বেগ্ছ থাকে, এই টি বক্সটো যোনটো মই অৰ্ডাৰ কৰিছিলোঁ। চ' যোনে যোনে ধৰক এনেকৈ বেলেগ বেলেগ ফ্লেভাৰৰ চাহ খাই ভাল পায় বা ট্ৰাই কৰিব বিচাৰিছে, তেনেহ'লে এই পেকেটটো আপোনালোকে ট্ৰাই কৰিব পাৰে। এইটো মই এমেজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। যদি কিনিব বিচাৰে তেনেহ'লে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰপৰা অৰ্ডাৰ কৰিব পাৰে। বাই দ্য ৱে মই ক'ব বিচাৰিছোঁ যে এইটো একো প্ৰমোশ্যনেল ভিডিঅ' নহয়, এইটো জাষ্ট মই শ্বেয়াৰ কৰিছোঁ আপোনালোকক মই যিখিনি বস্তু ট্ৰাই কৰি আছোঁ। বটল দুটামান পেইণ্ট কৰিবলৈ বাকী আছিলে, এতিয়া পেইণ্টটো কৰি লওঁ, তাৰপিছত বনাম লাঞ্চ। এই বটলটো মই ফাৰ্ষ্ট কোট দি থৈছোঁ হোৱাইট কালাৰত, শুকাবলৈ দিলোঁ, এতিয়া শুকালে ইয়াতে ছেকেণ্ড কোটটো মই দিম। আৰু এইটো বটল একেবাৰে একো কৰা নাই, এইটোতো মই ফাৰ্ষ্টতে হোৱাইট কালাৰত কোটিং কৰিব লাগিব, তাৰপিছতহে মই ডিজাইন দিম। চ' এতিয়া পটককৈ কোটিংটো কৰি লওঁ, তাৰপিছত শুকোৱাৰ পিছত ভাবিম যে কি ডিজাইন দিব পাৰোঁ। প্ৰথম কোটটো কৰিলোঁ, এতিয়া শুকাবলৈ দিওঁ, তাৰপিছত ইয়াত আকৌ দুটামান কোট যাব, কাৰণ এতিয়াও গ্ৰীণ কালাৰটো দেখা পোৱা হৈ আছে আৰু দুটামান কোট লাগিব। তো প্ৰথমতে এইটো শুকাবলৈ দিওঁ, তাৰপিছত কৰিম। আৰু এটা মই বটল দেখাব বিচাৰিছোঁ, এইটো এইটো এনেকুৱাই গ্ৰীণ কালাৰ বটল আছিলে, তাত মানে জুট ৰছি দি পেলাই মই এইটো ডিজাইন দিছোঁ, এইটো ডিজাইন দিছোঁ। এইটো একেবাৰে চিম্পল আৰু বেছিক ডিজাইন হয়, মানে ইয়াত অকল পাৰ্লছে লগাইছোঁ, বেছি একো কৰা নাই। চ' এইটো সজাই থ'বলৈ ভাল আছে, এইটো একেবাৰে চিম্পল, চবেই কৰিব পাৰে আৰু একদম বেছিক ডিজাইন।
লাঞ্চত মই কি বনাইছো দেখুৱাই দিছো আপোনালোকক ইয়াত আছে আপোনাৰ বেঙ্গন কা ভর্তা জাস্ট মই বনাই হে কৰিছে আৰু ইয়াত আছে আপোনাৰ এগ গ্ৰেভি মানে ব্ল্যাক পেপাৰ দি বনাইছো আজি জালুকিয়া এগ গ্ৰেভি আৰু প্লিজ ইগনোৰ মাই কিচেন গাইজ ইটস বিট মেসি মানে মই লাঞ্চ কৰাৰ পিছত এটো সাফ কৰিবলৈ বাকী আছে আৰু ইয়া এটো এটো হল আপোনাৰ পদুনা চাটনি সো ইয়া আজি লাঞ্চত এআই মই তেনেহ'লে এতিয়া লাঞ্চ কৰিলোঁ